আৰু দ্বিতীয় জন হৈছে পাঁচজন কলিতা এওঁলোক দুজন আমাৰ প্ৰেচিডেণ্টৰ পাৰ্টি তোমালোকে যোগ্যজনক নিৰ্বাচন কৰিবা মই প্ৰথমতে প্ৰেচিডেণ্টৰ পাৰ্টিৰ মুকুল দাসক তেওঁ নিজৰ বক্তব্য আগবঢ়োৱাৰ কাৰণে আহ্বান জনাইছো আৰু প্ৰাঞ্জল দাসক নিজৰ আসন গ্ৰহণ কৰাৰ কাৰণে আহ্বান জনাইছো নমস্কাৰ গুৱাহাটী কলেজ পোনপ্ৰথমে গুৱাহাটী কলেজৰ চৰণত শ্ৰী শ্ৰদ্ধা প্ৰণাম কৰি মই মুকুল দাসে আজিৰ সভাত উপস্থিত অধ্যক্ষ মহোদয় আৰু শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীবৃন্দ মোৰ মৰমৰ ভাইটি ভণ্টীসকল দাদা বাইদেউসকল আৰু মোৰ সহপাঠীসকল সকলোকে মোৰ মৰম শ্ৰদ্ধা আৰু নমস্কাৰ জ্ঞাপন কৰিছো ক'বলৈ বহুত আছে মোৰ নাম মুকুল দাস মই কলা শাখাৰ পঞ্চম খণ্ডৰ ছাত্ৰ মই এইবাৰ আগন্তুক নিৰ্বাচনত সভাপতি অৰ্থাৎ প্ৰেচিডেণ্ট পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছো কবলৈ বহুত আছে কিন্তু বহল হলেই সাগৰ নহয় যদি নাথাকে তাৰ গভীৰতা আৰু কথা কলেই যুক্তি নহয় যদি নাথাকে তাৰ প্ৰাসংগিকতা মই পোনপ্ৰথমে 2018 বৰ্ষত ছাত্ৰ একতা সভাৰ সভাপতি অভিলাষ শৰ্মা দাদাক তেওঁৰ কৰ্ম আৰু তেওঁ কলেজৰ বাবে যিখিনি কৰিলে তাৰ বাবে ধন্যবাদ জনাইছো আৰু লগতে সমূহ ছাত্ৰ একতা সভাত শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকে কৰা কৰ্মখিনিৰ বাবে সমস্যা বুলিলে শেষ নহয় সমস্যা অভাৱ কেতিয়াও শেষ নহয় সদায় নতুন সমস্যাৰ আবিৰ্ভাৱ হয় সদায় নতুন সমস্যাৰ সৃষ্টি হয় কিন্তু আমি সমস্যাবোৰৰ সমাধান কৰিব লাগিব সকলো সমস্যা সমাধান থাকে আমি কেৱল কৰিব জানিব লাগিব আমি চৰকাৰীকৰণ কৰাৰ বাবে যি প্ৰচেষ্টা ল'ব লাগে কলেজ কৰ্তৃপক্ষৰ লগত আলোচনাত বহি গুৱাহাটী বিশ্ববিদ্যালয়ৰ মজিয়াত আমি সেই সমস্যাটো লৈ যাব লাগে আৰু কমাৰ্চৰ ফি ষ্ট্ৰাকচাৰটো কম হ'ব লাগে আমি এইটোত আমি আলোচনা কৰিম প্ৰথমতে মই মুকুল দাসক শুভেচ্ছা জ্ঞাপন কৰিছো ধন্যবাদ মোৰ এটা প্ৰশ্ন মোৰ মনলৈ আহিছে যে প্ৰত্যেক বছৰে লক্ষ্য কৰি আহিছো আমি যে অকল পঞ্চম ষাণমাসিকৰ পৰা মানে সভাপতি পদটো নিৰ্বাচিত কৰা হয় ইয়াৰ মানে কাৰণটো কি সেইটো আমি জানিব বিচাৰিম ধন্যবাদ ইয়াৰ কাৰণটো হ'ল যে এখন ছাত্ৰ একতা সভাৰ মুখ্য পদটো হ'ল প্ৰেচিডেণ্ট পদ যোনটো মুৰব্বী বুলি ধৰা হয় এখন ছাত্ৰ একতা সভাৰ আৰু যেনেকৈ এখন ঘৰৰ জ্যেষ্ঠজন ঘৰৰ মুৰব্বী থাকে ঠিক তেনেকৈ কলেজৰ ফিফ্থ ছেমৰখিনিকে জ্যেষ্ঠ বুলি ধৰা হয় ঠিক সেইবাবে কলেজৰ প্ৰেচিডেণ্ট পদটোৰ বাবে ফিফ্থ ছেমৰ ষ্টুডেণ্টক নিৰ্বাচিত কৰা হয় ধন্যবাদ সভাপতি মহোদয় আৰু অধ্যক্ষ মহোদয় লগতে মঞ্চত উপস্থিত শ্ৰদ্ধা উৎসৱ সশ্ৰদ্ধা পৰিৱেশ
Yeah.